যিমানেই পৰিস্থিতি বেয়া নহওক কিয় এই তিনি ঠাইৰ স্ত্ৰিক কেতিয়াও অকলে নেৰিব নহ'লে ঘটিব পাৰে বহুত ডাঙৰ বিপদ বহুত দিনৰ আগৰ কথা এজন ব্যৱসায়ী আৰু তেওঁৰ স্ত্ৰী ব্যৱসায়ৰ কোনো কামত নিজৰ ৰাজ্যৰ পৰা অন্য এখন ৰাজ্যলৈ গৈছিল যেতিয়াই তেওঁলোকে অন্য ৰাজ্যৰ সীমানকৈ উপস্থিত হ'ল তেতিয়াই কিছু ডকাইতৰ সৈতে তেওঁলোকৰ দেখা হ'ল সেই ডকাইত কেইটাই ব্যৱসায় আৰু তেওঁৰ স্ত্ৰীৰ ওচৰত যিবোৰ বস্তু আছিল সকলোবোৰ লোধ কৰি লৈ যায় এইদৰে ডকাইতকেইটাই ব্যৱসায় আৰু তেওঁৰ স্ত্ৰিক ভিক্ষুক বনাই থৈ যায় ডকাইত কেইটাইটো গুচি গ'ল কিন্তু ব্যৱসায়ী আৰু তেওঁৰ স্ত্ৰীৰ একেবাৰে নিৰাশ হৈ দুয়োচিন্তাত পৰি গ'ল ভাবিবলৈ ধৰিলে এতিয়া কি কৰিম তেওঁলোকে জীয়াই থাকিবনে মৰি যাব এনেকুৱা পৰিস্থিতিত তেওঁলোকৰ অৱস্থা আৰু বেয়া হৈ পৰিল কাৰণ এই অচিনাকী চহৰত অৰ্থই সকলো ব্যৱসায়ীজনে তেওঁৰ স্ত্ৰিক লগতো এই অচিনাকি চহৰলৈ আগুৱাই যাবলৈ ধৰিলে আৰু চিন্তা কৰিবলৈ ধৰিলে এতিয়া ব্যৱসায় কৰিব কিদৰে এই চিন্তাত বিভুৰ হৈ তেওঁলোকে চহৰৰ বাহিৰত সাধু বাবাৰ এটা কুটিৰ দেখিবলৈ পালে ব্যৱসায়ীজনে তেওঁৰ ষ্ট্ৰীক লৈ সেই কুটিৰটোৰ ফালে আগুৱাই গ'ল কুটীৰটো পোৱাৰ পিছত তেওঁলোকে দেখিলে এজন সাধু মহাৰাজ এজোপা গছৰ তলত বহি তেওঁৰ শিষ্যসকলক উপদেশ দি আছে সাধুজনক দেখি ব্যৱসায়ীজনে ভাবিলে যি কি নহওক মোৰ সমস্যাটো সাধু মহাৰাজক কওঁ হয়তো তেওঁ কোনো সমাধান দিব পাৰিব এই ভাৱনা মূৰত লৈ ব্যৱসায়ীজন সাধুজনৰ ওচৰলৈ গ'ল আৰু অত্যন্ত বিনম্ৰভাৱে তেওঁৰ সমস্যাৰ কথা ক'লে তেওঁ ক'লে মহাৰাজ যদি আপুনি পাৰে মোৰ স্ত্ৰী কাৰোবাৰ ওচৰত বন্ধক ৰাখি মোক অলপ অৰ্থৰ যোগাৰ কৰি দিব পাৰে তেনেহ'লে মই চিৰ কৃতজ্ঞ হ'ম ব্যৱসায়ীজনৰ কথা শুনি সাধুজন তেওঁৰ ওপৰত সহানুভূতিশীল হ'ল আৰু তেওঁৰ পৰিচিত এজন ধনী ব্যৱসায়ীৰ কথা ক'লে আৰু তেওঁক সেই ধনী ব্যৱসায়ীজনৰ ওচৰলৈ যাবলৈ ক'লে ব্যৱসায়ীজন তেওঁৰ ষ্ট্ৰিক লৈ সেই ধনী ব্যৱসায়ীজনৰ ওচৰলৈ গ'ল আৰু তেওঁক হাতযোৰ কৰি ক'লে যে যি মোক অলপ অৰ্থৰ প্ৰয়োজন মোৰ ওচৰত বন্ধক ৰখাৰ বাবে আৰু একোৱেই নাই কেৱল মোৰ ইস্ত্ৰি আপুনি মোৰ ইস্ত্ৰিক বন্ধক ৰাখি মোক অলপ টকা দিয়ক সেই টকাৰে ব্যৱসায় কৰি খুব শীঘ্ৰেই সুত সহকাৰে আপোনাক ঘূৰাই দিম আৰু মোৰ ষ্ট্ৰিক আপোনাৰ ওচৰৰ পৰা মুক্ত কৰিম তেতিয়ালৈকে মোৰ ইস্ত্ৰী আপুনি দিয়া অৰ্থৰ বাবে বন্ধক থাকিব ব্যৱসায়ীৰ কথা শুনি চেট ৰাজি হৈ গ'ল তেওঁ ব্যৱসায়ীজনক টকা দিলে আৰু তাৰ বিনিময়ত ব্যৱসায়ী ষ্ট্ৰিক নিজৰ ওচৰত বন্ধ ৰাখিলে ব্যৱসায়ীজনে তেওঁৰ ষ্ট্ৰিক সেই চেটৰ ওচৰত থৈ অলপ টকা ঋণ লৈ ব্যৱসায় কৰাৰ বাবে ৰাওনা হ'ল তেওঁ সেই টকাৰে সৰিয়হৰ ব্যৱসায় আৰম্ভ কৰিলে ব্যৱসায়ীজনে কম দামত কৃষকৰ পৰা সৰিয়হ কিনে আৰু অন্য প্ৰয়োজনীয় কৃষকসকলৰ ওচৰত বেছি দামত বিক্ৰী কৰে এইদৰে ব্যৱসায়ীজনে খুব কম সময়ৰ ভিতৰতে প্ৰচুৰ অৰ্থ উপাৰ্জন কৰিলে আৰু এবছৰৰ পিছত অৰ্থাৎ বাৰ মাহৰ পিছত ব্যৱসায়ীজন সেই চহৰলৈ ঘূৰি আহিলে য'ত তেওঁ তেওঁৰ ষ্ট্ৰিক বন্ধক ৰাখিছিল ব্যৱসায়ীজন চহৰলৈ আহি চিধা সেই ছেটজনৰ ওচৰলৈ গ'ল আৰু ক'লে ছেঠজী দয়া কৰি আপুনি হিচাপ কৰি লওক আৰু মোৰ পৰা আপোনাৰ টকাখিনি লৈ মোক মোৰ স্ত্ৰী ঘূৰাই দিয়ক এইবোৰ শুনি ছেঠজীয়ে ক'লে ভাই মই তোমাক কিদৰে যে ক'ম আজিৰ পৰা প্ৰায় দুমাহ আগৰ কথা তোমাৰ স্ত্ৰীৰ হঠাৎ খুব অসুস্থ হৈ পৰিল আৰু সেই অসুস্থতাৰ কাৰণে তেওঁৰ মৃত্যু হৈছে মই তোমাৰ স্ত্ৰীৰ বহুত চিকিৎসা কৰিছিলোঁ সৰ্বোচ্চ দক্ষ বৈদকো দেখুৱালোঁ কিন্তু তেবোৰ তেওঁক বচাব নোৱাৰিলোঁ ছেঠজনৰ মুখৰ পৰা এই কথা শুনি ব্যৱসায়ীজন খুব দূষিত হ'ল অলপ সময় দুখ কৰি নিজকে চম্ভালি লৈ তেওঁ ক'লে ছেঠজী যি হ'বলৈ আছিল সেইটো হৈ গ'ল হয়তো মোৰ ভাগ্যত এইবোৰেই লিখা আছিল তথাপিও দয়া কৰি আপুনি আপোনাৰ টকাখিনি ঘূৰাই লওক যাতে মই সন্তুষ্ট হ'ব পাৰোঁ যে মই মোৰ ঋণ শোধ কৰিছোঁ ষ্ট্ৰিক বন্ধ ৰখাৰ লাজত নিজক মুক্ত কৰিব পাৰিছোঁ ব্যৱসায়ীৰ কথা শুনি চেঠজীয়ে ক'লে নাই ভাই এতিয়া মই তোমাৰ পৰা সেই টকা কিদৰে ল'ব পাৰিম তোমাৰ স্ত্ৰিটো এতিয়া নাই মই এতিয়া সেই টকাৰ দাবী কৰিব নোৱাৰোঁ যিহেতু মই তোমাৰ তোমাক ঘূৰাই দিব পৰা নাই গতিকে তোমাক দিয়া ঋণ ঘূৰাই লোৱাৰ অধিকাৰ মোৰ নাই ব্যৱসায়ীজনে বাৰে বাৰে অনুৰোধ কৰিলে টকাখিনি ঘূৰাই ল'বলৈ কিন্তু চেট ৰাজি নহ'ল অৱশ্যেই সেই হতাশ মন লৈ ব্যৱসায়ীজন তাৰ পৰা গুচি আহিল আহি আহি তেওঁ আকৌ সেই স্থানলৈ ঘূৰি আহিল য'ত প্ৰথমবাৰ সেই সাধু মহাৰাজজনক লগ পাইছিল সাধু মহাৰাজজনে আগৰ দৰেই সেই গছৰ তলত বহি তেওঁৰ শিষ্যসকলক উপদেশ দি আছিল ব্যৱসায়ীজনো মন শান্ত কৰাৰ বাবে তাত গৈ বহিল আৰু সাধুৰ উপদেশ শুনিবলৈ ধৰিলে সাধু মহাৰাজে ব্যৱসায়ীজনক দেখি চিনিব পাৰিলে আৰু তেওঁৰ অৱস্থা সম্পৰ্কে জানিবলৈ বিচাৰিলে ব্যৱসায়ীজনে সম্পূৰ্ণ ঘটনাটো সাধু মহাৰাজজনক ক'লে সেই সাধু আছিল এজন সিদ্ধপুৰুষ ব্যৱসায়ীজনৰ কথা শুনি সাধুজনে ব্যৱসায়ীজনক ক'লে চেটজীয়ে তোমাৰ লগত প্ৰতাৰণা কৰিছে তোমাৰ স্ত্ৰী অৱশ্যেই জীৱিত আছে হয়তো সি তাৰ ঘৰত তাইক লুকুৱাই থৈছে নাইবা তেওঁৰ কোনো পৰিচিত লোকৰ ওচৰলৈ দূৰলৈ পঠিয়াই দিছে এতিয়া তুমি এটা কাম কৰা ইয়াৰ ৰজাৰ ওচৰলৈ যোৱা আৰু তেওঁৰ দৰবাৰতকৈ প্ৰাৰ্থনা কৰা যে মহাৰাজ আপুনি মোৰ স্ত্ৰিক সেই চেটৰ ওচৰৰ পৰা ঘূৰাই আনি দিয়ক কাৰণ এই নগৰৰ ৰজা খুবেই বুদ্ধিমান আৰু নিয়াৰৰ পক্ষে তেওঁ নিশ্চয় সেই চেটৰ ওচৰত চাপ দি তোমাৰ ইস্ত্ৰিক ঘূৰাই দিব ৰাজ দৰবাৰত তোমাৰ বিচাৰ হ'ব সাধুৰ এনেকুৱা কথা শুনি ব্যৱসায়ীজনে সাহস পালে তেওঁ সাধু মহাৰাজৰ পৰামৰ্শ মানি ৰজাৰ দৰবাৰলৈ গ'ল আৰু তালৈ গৈ ৰজাৰ ওচৰত কাটৰ প্ৰাৰ্থনা কৰিলে দয়া কৰি মোৰ স্ত্ৰিক চেটৰ ওচৰৰ পৰা ঘূৰাই আনি দিয়ক ৰজাৰ কথা শুনি ৰজাই সি চেদজনক দৰবাৰলৈ মাতিলে আৰু তেওঁক সুধিলে যে ব্যৱসায়ী অলপ টকাৰ বিনিময়ত তেওঁৰ স্ত্ৰীৰ তোমাৰ ওচৰত বন্ধক ৰাখি থৈ গৈছিল চেদজনে কলে হয় মহাৰাজ ব্যৱসায়ীজনৰ এই কথা একেবাৰে সত্য ৰজাই আকৌ কলে তেনেহলে তুমি তেওঁৰ স্ত্ৰীক কিয় ঘূৰাই দিয়া নাই চেটজনে ক'লে কিদৰে ঘূৰাই দিম মহাৰাজ মইতো ব্যৱসায়ীজনক আগতেই কৈছোঁ যে তেওঁৰ স্ত্ৰীৰ দুমাহৰ আগতেই মৃত্যু হৈছে এতিয়া মই ধৰ্মৰাজৰ ওচৰলৈ গৈতো তেওঁৰ স্ত্ৰীৰ ঘূৰাই আনিব নোৱাৰো ৰজাই সুধিলে তোমাৰ ওচৰত জানো কিবা প্ৰমাণ আছে যিয়ে নিশ্চিত কৰিব পাৰে যে তেওঁৰ স্ত্ৰী সঁচাকৈ মৃত্যু হৈছে চেটজনে আত্মবিশ্বাসৰ সৈতে ক'লে হয় মহাৰাজ যিয়ে তেওঁৰ স্ত্ৰিক চিকিৎসা কৰিছিল তেওঁ এই বিষয়টোক নিশ্চিত কৰিব পাৰিব ইয়াৰ বাহিৰেও সেই চাৰিজন ব্যক্তি যিয়ে তেওঁৰ স্ত্ৰিক শশানলৈ লৈ গৈ দাহ কৰিছিল তেওঁলোকেও সাঁহী দিব পাৰিব চেদজনে ইমানেই আত্মবিশ্বাসৰ সৈতে কথা ক'লে যে ৰজাও তেওঁৰ কথা বিশ্বাস কৰিলে ইয়াৰ পিছত ৰজাই ব্যৱসায়ীজনক ক'লে ভাই যদি তোমাৰ স্ত্ৰীৰ জীয়াই থাকিলে হয় তেন্তে আমি তোমাক নিশ্চয় তোমাৰ হাতত ঘূৰাই দিলোঁ হয় এইদৰে ৰজাই ব্যৱসায়ীজনক বুজাই বিদায় দিলে ব্যৱসায়ীজনে মন বেয়া কৰি আকৌ সেই সাধু মহারাজর ওর ঘুরি গল আর ৰজাৰ দৰবাৰত যিবোৰ ঘটিছিল সকলোবোৰ খুলি ক'লে সকলোবোৰ শুনি জ্ঞানী মহাৰাজজনে ক'লে মই ভবা নাছিলোঁ যে ৰজা ইমানো বুদ্ধিহীন হ'ব পাৰে মই দুখিত যে ৰজাই তোমাৰ সৈতে ন্যায় কৰাত ব্যৰ্থ হৈছে তেওঁ মাত্ৰ চেটৰ কথাই বিশ্বাস কৰিছে আৰু তোমাক বুজাই মোৰ ওচৰলৈ ঘূৰাই পঠিয়াইছে এতিয়া মোৰ কথা শুনা তুমি আকৌ ৰজাৰ ওচৰলৈ যোৱা আৰু তেওঁক কোৱা যে তিনি ঘণ্টাৰ বাবে তেওঁ মোক তেওঁৰ সিংহাসনত বহাৰ অনুমতি দিয়ক তেতিয়া মই দেখুৱাই দিম ন্যায় কিদৰে কৰা হয় আৰু নিয়াৰৰ প্ৰকৃত অৰ্থ কি সাধুৰ এই পৰামৰ্শ শুনাৰ পিছত ব্যৱসায়ীজন পুনৰ ৰজাৰ দৰবাৰলৈ গ'ল আৰু সঠিকভাৱে কথাবোৰ ৰজাক ক'লে ব্যৱসায়ীৰ কথা শুনি ৰজাই ক'লে তিনি ঘণ্টাৰ বাবে সিংহাসন এৰিবলৈ মোৰ কোনো আপত্তি নাই ইয়াৰ বাবে যদি তোমাৰ ন্যায় হয় তেন্তে তিনি ঘণ্টাৰ বাবে এই সিংহাসন সাধু মহাৰাজৰ বাবে এৰি দিম তেওঁক তুমি ৰাজদৰবাৰলৈ লৈ আহা ৰজাৰ এই আশ্বাস শুনি ব্যৱসায়ী ঘূৰি গ'ল আৰু সাধু মহাৰাজক ৰাজদৰবাৰলৈ লৈ আহিল সাধু মহাৰাজ ৰাজদৰবাৰত উপস্থিত হোৱাৰ পিছত ৰজাই তেওঁৰ সেই সিংহাসন সাধু মহাৰাজক অৰ্পণ কৰিলে সাধু মহাৰাজ সিংহাসনত বহি ছেদজনক দৰবাৰত উপস্থিত কৰিবলৈ নিৰ্দেশ দিলে ছেদ দৰবাৰলৈ আহিল আৰু সাধু মহাৰাজে ক'লে ছেদজী আপুনি কৈছে যে এই ব্যৱসায়স্ত্ৰী আপোনাৰ লগত থাকি থাকি দুমাহৰ আগত মৃত্যু হৈছে লগতে আপুনি এইটো দাবী কৰিছে যে তেওঁৰ মৃত্যুৰ সাক্ষীও আপোনাৰ ওচৰত আছে এতিয়া মই সেই সাক্ষীসকলক লগ কৰিব বিচাৰোঁ তেতিয়া ৰজা হিচাপে দায়িত্ব পালনত সাধু মহাৰাজৰ আদেশত সাক্ষীসকলক দৰবাৰত হাজিৰ কৰা হ'ল প্ৰথমতে সেই চিকিৎসকজনক অনা হ'ল যিয়ে সেই ব্যৱসায়ীজনৰ ষ্ট্ৰিক চিকিৎসা কৰিছিল সাধু মহাৰাজে সেই চিকিৎসকজনৰ ফালে চাই সুধিলে তুমি কি এই ব্যৱসায়ীজনৰ ষ্ট্ৰিক্ট চিকিৎসা কৰিছিলা নেকি চিকিৎসকজনে মোৰ তললৈ কৰি ক'লে হয় মহাৰাজ মই এই ব্যৱসায়ীস্ত্ৰিক চিকিৎসা কৰিছিলোঁ সাধু মহাৰাজে গভীৰ দৃষ্টিৰে চাই আকৌ সুধিলে ঠিক আছে তেন্তে তুমি নিশ্চিত হৈ ক'ব পাৰিবা যে এই ব্যৱসায় স্ত্ৰী কি ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল এতিয়া কোৱা যে তুমি ব্যৱসায় স্ত্ৰীৰ চিকিৎসা কৰিবলৈ ছেটৰ ঘৰলৈ গৈছিলা নে চেটজীয়ে নিজেই তোমাৰ ঘৰলৈ আহিছিল চিকিৎসা কৰিবলৈ ৰজা হিচাপে বহি থকা সাধু মহাৰাজৰ কথা শুনি চিকিৎসকে উত্তৰ দিলে চেঠজী নিজে আহি আমাৰ ঘৰৰ পৰা ঔষধ লৈ গৈছিল সাধু মহাৰাজে ক'লে তেন্তে তুমি নিশ্চিত কৰি ক'ব নোৱাৰা যে ছেঠজীয়ে ব্যৱসায়ী স্ত্ৰী চিকিৎসাৰ বাবে ঔষধ লৈ যায় নে অন্য কাৰোবাৰ বাবে চিকিৎসকজনে অলপ সংকোচ কৰি ক'লে হয় মহাৰাজ মই নিশ্চিতভাৱে ক'ব নোৱাৰো ছেঠজীয়ে ঔষধবোৰ কাৰ বাবে লৈ গৈছিল কিন্তু ছেঠজীয়ে মোৰ পৰা ঔষধ লৈ যায় ৰোগীক চোৱাৰ আগতে ঔষধ দিছিলা এইটো বহুত গুৰুত্বপূৰ্ণ কথা তুমি ঔষধৰ ঠাইত যিকোনো লোকক বিহু দিব পাৰা আৰু এনেকুৱাও হব পাৰে তুমি দিয়া বিহৰ কাৰণে ব্যৱসায় স্ত্ৰীৰ মৃত্যু হৈছে সাধুৰ এই কথা শুনে চিকিৎসকৰ মুখ বেকা হৈ গ'ল আৰু তেওঁ ভয় খাই ক'লে নহয় এনেকুৱা কেতিয়াও হ'ব নোৱাৰে মইতো কেতিয়াও মোৰ ৰোগীক ঔষধৰ ঠাইত বিষ নিদিওঁ এনেকুৱা কৰিলেতো মোৰ মান সন্মান ধূলিত মিলি যাব চিকিৎসকৰ কথা শুনি সাধু মহাৰাজে ক'লে এতিয়াতো তুমি এনেকৈয়ে ক'বা মই তোমাৰ কামৰ গাফিলিতি আৰু এজন ৰোগী জীৱনৰ লগত খেলা কৰাৰ অপৰাধত তোমাক দণ্ড দিয়াৰ আদেশ দিছোঁ এতিয়া তুমি ভাবিছোৱা সত্যৰ কথা ক'বানে মই সৈন্যসকলক আদেশ দিম তোমাক বন্দী কৰাৰ এই কথা শুনি চিকিৎসকৰ শৰীৰৰ ভয়ত কঁপিবলৈ ধৰিলে আৰু তেওঁ সাধু মহাৰাজৰ ভৰিত ধৰি ক'লে মহাৰাজ মোক ক্ষমা কৰি দিয়ক মই চেটৰ কোনো ৰোগীৰে চিকিৎসা কৰা নাই চেটে মোক এহেজাৰ টকা দিছিল আৰু কৈছিল যে যদি সাক্ষীৰ প্ৰয়োজন হয় তেতিয়া মই তোমাৰ পক্ষেই সাক্ষী দিম এয়াই মোৰ অপৰাধ মই লোভত পৰি সেই প্ৰস্তাৱ গ্ৰহণ কৰিছিলোঁ ৰজা হিচাপে বহি থকা সাধু মহাৰাজে ক'লে চিকিৎসক যিয়েই নহওক কিয় তুমিতো অপৰাধ কৰিছা সেইবাবে মই তোমাক মিছা সাক্ষী দিয়াৰ অপৰাধত বিছটা চাবুক মৰাৰ আদেশ দিছোঁ সাধু মহাৰাজৰ আদেশ অনুযায়ী ৰজাই তেওঁৰ সৈন্যসকলৰ দ্বাৰা দ্ৰুত সেই চিকিৎসকজনক বন্দী কৰিলে আৰু চাবুক মৰাৰ নিৰ্দেশ দিলে প্ৰথম চাবুক পৰাৰ লগে লগে চিকিৎসকজনে খুব জোৰে চিঞৰি উঠিল আৰু ক'লে মহাৰাজ দয়া কৰক মোক ক্ষমা কৰক মোৰ প্ৰতি দয়া কৰক মই মৰি যাম প্ৰতিটো চাবুকৰ আঘাতত তেওঁৰ কণ্ঠৰ পৰা কৰুণ আৱাজ বাহিৰলৈ আহিবলৈ ধৰিলে তেওঁৰ চিঞৰ গোটেই ৰাজদৰবাৰত প্ৰতিধ্বনি হ'বলৈ ধৰিলে চিকিৎসকৰ এই অৱস্থা দেখি চেটৰ সাক্ষী হিচাপে থকা সেই চাৰিজনৰ হৃদয় কঁপি উঠিল যিয়ে কৈছিল যে সিহঁতে ব্যৱসায়ী স্ত্ৰীৰ দেহ লৈ গৈ জ্বলাই দিছিল এতিয়া সিহঁতৰো পাল আহি আছে সাক্ষী হিচাপে হাজিৰ হোৱাৰ সাধু মহাৰাজে সিহঁতক সুধিলে তোমালোকে কৈছা যে ব্যৱসায়ী স্ত্ৰীৰ মৃতদেহ শ্মশানলৈ লৈ গৈ জ্বলাই দিছা মোক এইটো কোৱা মৃতদেহটো গা ধুৱাই দিয়াৰ পিছত যেতিয়া তাক কাপোৰ খুলি মাটিত ৰখা হয় তেতিয়া তোমালোকে সেই মহিলাৰ মৃতদেহ দেখিছিলানে এই প্ৰশ্ন শুনি সেই চাৰিজনে উত্তৰ দিলে নাই মহাৰাজ আমিতো তেওঁৰ মৃতদেহ দেখা নাছিলোঁ চেঠজীয়ে যেতিয়া সকলোবোৰ প্ৰস্তুত কৰিছিল তেতিয়া আমি তেওঁক শ্মশানলৈ লৈ গৈছিলোঁ আৰু তেওঁক জ্বলাই দিছিলোঁ সেই চাৰিজনৰ কথা শুনি সাধু মহাৰাজে ক'লে তোমালোকে এইটো জানিবলৈ প্ৰয়োজনবোধ নকৰিলা নেকি যে মৃত অৱস্থাত থকা ব্যক্তিজন আচলতে মৃতনে অজ্ঞান অৱস্থাত পৰি থকা কোনো জীৱিত মানুহ এনেকুৱাওতো হ'ব পাৰে যে কোনো বিষাক্ত পদাৰ্থৰ দ্বাৰা অজ্ঞান হৈ পৰা এজন জীৱিত মানুহক তোমালোকে শ্মশানলৈ লৈ গৈ জ্বলাই দিছা এইটোতো অত্যন্ত গুৰুত্বৰ অপৰাধ ইয়াৰ কাৰণে তোমালোকৰ মৃত্যুদণ্ডও হ'ব পাৰে এই চাৰিজন সাক্ষী প্ৰথমৰ পৰাই চিকিৎসকৰ ওপৰত হোৱা মাৰধৰ দেখি আতংকিত হৈ আছিল আৰু যেতিয়া সিহঁতে সাধু মহাৰাজৰ মুখৰ পৰা মৃত্যুদণ্ডৰ কথা শুনিলে তেতিয়া সিহঁতৰ হাত ভৰি একেবাৰে ঠাণ্ডা হৈ গ'ল সাধু মহাৰাজে নম্ৰভাৱে চেটৰ ফালে চালে চেটৰ ফালে চোৱাৰ লগে লগে চেটৰ মুখৰ ৰং ভয়তে ক'লা হৈ পৰিল সাধু মহাৰাজে চেটক ক'লে চেট জী তোমাৰ পাঁচজন সাঁহীৰটো হাৱা বাহিৰ হৈ গৈছে এইবাৰ তুমি কোৱা যদি কোনো মহিলাৰ ইচ্ছাৰ বিৰুদ্ধে তাক জোৰ কৰি ঘৰত ৰখা হয় আৰু তাৰ লগত বিশ্বাসঘাতকতা কৰা হয় তেনেহ'লে তুমি কি ধৰণৰ শাস্তি পাব পাৰা সাধু মহাৰাজৰ এই কথা শুনাৰ পিছত চেটৰ মুখৰ ৰং একেবাৰে ক'লা হৈ পৰিল আৰু তেওঁৰ মুখৰ পৰা কোনো কথাই বাহিৰ হোৱা নাছিল ৰজা হৈ বহি থকা সাধু মহাৰাজজনে ক'লে চে'ট মই তোমাক দহ বছৰ কঠোৰ কাৰাবাস শাস্তি দিম তেন্তে এতিয়াও সময় আছে তুমি যদি বিচাৰা তেন্তে তুমি এই ব্যৱসায় ষ্ট্ৰিক্ট এতিয়া দৰবাৰলৈ লৈ অহা শাস্তি ভয় খাই চেটে দ্ৰুতভাৱে তেওঁৰ সেৱকক ঘৰলৈ পঠিয়ালে আৰু সিহঁতৰ মাধ্যমত ব্যৱসায় ষ্ট্ৰিক দৰবাৰলৈ লৈ অহা হ'ল সাধু মহাৰাজে চেটৰ ওচৰৰ পৰা ব্যৱসায় ষ্ট্ৰিক নি ব্যৱসায়িক ঘূৰাই দিলে আৰু চেটক মিছা সাক্ষী দিয়াৰ অপৰাধত পাঁচ মাহৰ বাবে কাৰাবাসৰ শাস্তি দিলে ইয়াৰ বাহিৰে যিয়ে ব্যৱসায়ী স্ত্ৰীৰ মৃতদেহ শশানলৈ লৈ যোৱাৰ মিছা সাক্ষী দিছিল সিহঁতকো কঠোৰ শাস্তি দিয়া হ'ল এইবোৰ দেখি ৰজা আচৰিত হৈ পৰিল আৰু সাধুৰ ওচৰত হাতযোৰ কৰি ক'লে মহাত্মা আপুনি ধন্য আপুনি মোক শিকাই দিলে যে ন্যায় কিদৰে কৰিব লাগে ৰজাৰ কথা শুনি সাধু মহাৰাজে ক'লে ৰাজন মোৰ তিনিটা কথা চিৰজীৱন মনত ৰাখিবা কেতিয়াও তিনি ঠাইত আপুনি আপোনাৰ স্ত্ৰিক অকলে নাৰাখিব এতিয়া মই সেই তিনিটা ঠাইৰ কথা আপোনাক জনাম কোনোবাই যদি এই তিনি ঠাইত তেওঁৰ স্ত্ৰিক অকলে এৰে পিছত তেওঁ কিন্তু বহুত পস্তাবলগীয়া হয় প্ৰথম স্থান যদি তোমাৰ স্ত্ৰী কোনো ৰোগত আক্ৰান্ত হয় অৰ্থাৎ অসুস্থ হৈ পৰে তেতিয়া তেওঁক কেতিয়াও অকলে এৰি থৈ নাযাবা কাৰণ যেতিয়া কোনো পুৰুষে কোনো নাৰীক বিয়া কৰায় তেতিয়া বিয়াৰ সময়ত প্ৰতিজ্ঞা কৰে যে মই তোমাৰ সুখ দুখত তোমাৰ লগত থাকিম সেইকাৰণে অসুস্থতাৰ সময়ত সকলো সময়তে তেওঁৰ সংগী হৈ থাকিব লাগে আৰু তেওঁৰ যত্ন ল'ব লাগে যেনেকৈ স্ত্ৰীৰ কৰ্তব্য হ'ল তেওঁৰ স্বামীক সেৱা কৰা ঠিক সেইদৰে স্বামীৰো কৰ্তব্য হ'ল তেওঁৰ স্ত্ৰীৰ সেৱাত সদায় প্ৰস্তুত থকাৰ এইটো হ'ল তোমাৰ কৰ্তব্য আৰু সুখী জীৱন পোৱাৰ মূল মন্ত্ৰ দ্বিতীয় স্থান যদি তোমাৰ স্ত্ৰীৰ নিৰ্দোষ হয় আৰু কোনোবাই তেওঁৰ ওপৰত মিছা অভিযোগ তোলে তেন্তে সেই অৱস্থাত তোমাৰ উচিত সকলো সময়তে তেওঁৰ ওচৰত থকাৰ কাৰণ এজনী ছোৱালীয়ে তেওঁৰ মাক দেউতাকৰ ঘৰ এৰি আহে এই আশাতে যে তেওঁৰ স্বামীয়ে তেওঁৰ অনুভূতিবোৰ বুজি পাব আৰু সকলো পৰিস্থিতিতে তেওঁৰ ওচৰত থিয় দি থাকিব সেইকাৰণে যদি পৃথিৱীয়ে তেওঁক মিছা অভিযোগ কৰে তেনেহ'লে আপুনি আপোনাৰ স্ত্ৰিক লগত ৰাখিব লাগে এনেকুৱা সময়ত তেওঁক কেতিয়াও অকলে এৰি নাযাব যদি কেতিয়াবা এনেকুৱা পৰিস্থিতি আহে তেতিয়া আপুনি আপোনাৰ স্ত্ৰীৰ ওচৰলৈ গৈ ক'ব লাগিব তুমি একেবাৰে চিন্তা নকৰিবা মই তোমাৰ লগত আছোঁ তৃতীয় স্থান কেতিয়াও ভুলতো আপুনি আপোনাৰ স্ত্ৰিক অন্য পুৰুষৰ ওচৰত অকলে এৰি থৈ নাযাব সেয়া আপোনাৰ বন্ধু হওক আত্মীয় হওক বা আপোনাৰ নিজৰ ভায়েকে নহওক কিয় কোনো পৰিস্থিতিতে আপোনাৰ অকলে এৰি থৈ যোৱাটো উচিত নহয় কাৰণ আজিৰ যুগত কাৰো ওপৰত কোনো বিশ্বাস কৰিব নোৱাৰে কোনে কেতিয়া কি ভাৱত কাৰ লগত প্ৰতাৰণা কৰিব সেইটো ক'ব পৰা নাযায় সেইবাবে কেতিয়াও ভুলতো আপোনাৰ ষ্ট্ৰিক অন্য কোনো পুৰুষৰ লগত অকলে এৰি থৈ নাযাব বন্ধুসকল আশা কৰোঁ আজিৰ এই গল্পটো আপোনালোকৰ নিশ্চয় ভাল লাগিল যদি ভাল লাগিল তেন্তে দয়া কৰি ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আজিলৈ ইমানেই শুনি থাকোঁ জ্ঞানৰ গংগা